নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আপোন চৰ্টছৰ অন্য এটা ভিডিঅ' লৈ স্বাগতম জনাইছোঁ আপোনালোকৰ বাৰু ৰেচন কাৰ্ড আছেনে নাই কমেণ্ট এটা কৰি জনাব যদি আপোনালোকৰ ৰেচন কাৰ্ড আছে তেন্তে আপোনালোকৰ কাৰণে এটা ভাল খবৰ ওলাই পৰিছে দুহেজাৰ পঁচিছ চনৰ পূৰ্বেই অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে আপোনালোক সকলোৰে কাৰণে এটা বিৰাটেই ভাল খবৰ ঘোষণা কৰিছে যিসকল লোকৰ নেকি ৰেচন কাৰ্ড আছে এতিয়া সেই ভাল খবৰটোনো কি মই আজি আপোনালোকক আজিৰ এইটো ভিডিঅ'ত তাকেই জনাম তো ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব তেতিয়াহে আপোনালোকে বুজিব পাৰিব যে ৰেচন কাৰ্ড থকা লোকসকলৰ কাৰণে সেই ভাল খবৰটোনো কি অকণমান হিণ্ট দি দিওঁ যে আপোনালোকৰ পকেটৰ পইচা অকণমান হ'লেও বাচিব গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব মই শ্ৰীপাণ গগৈ আপোনালোকে চাই আছে আপোন শ্বৰ্টছ আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' তো আগবাঢ়িছোঁ আজিৰ ভিডিঅ'টোৰ ফালে আগবাঢ়িছোঁ ভাল খবৰটোৰ ফালে তো আপোনালোকৰ ৰেচন কাৰ্ড আছেনে নাই আৰু আপোনালোকৰ ৰেচন কাৰ্ডত কেইজন সদস্যৰ নাম অন্তৰ্ভুক্ত হৈ আছে কমেণ্ট এটা কৰি জনাব আপোনালোকৰ বাৰু এটা কথা মনত আছেনে আজিৰ পৰা প্ৰায় এঘাৰ বাৰ বছৰ পূৰ্বে মানে বিজেপি চৰকাৰ নহাৰ আগলৈকে আমি ৰেচন কাৰ্ডৰ জৰিয়তে বহুকেইটা সামগ্ৰী লাভ কৰিছিলোঁ মোৰ মনত থকালৈকে আমি চেনি লাভ কৰিছিলোঁ আটা লাভ কৰিছিলোঁ কেৰাচিন তেল লাভ কৰিছিলোঁ আৰু চাউল লাভ কৰিছিলোঁ কিন্তু এতিয়া যদি আপোনালোকে চাবলৈ যায় তেন্তে কেৱল আপোনালোকে চাউল পায় তাৰ বাহিৰে বাকীবিলাক সামগ্ৰী নাপায় কেতিয়াবা কেতিয়াবা মাজে মাজে আপোনালোকে আটা পায় কিন্তু সেয়াও ৰেগুলাৰ নহয় কেৰাচিন তেল পায় নে নাপায় সেই সম্পৰ্কেতো পাহৰিয়ে থাকিলোঁ পায় নে নাপায় সেইটো হয়তো নাপায় চাগে কেৰাচিন তেল আটাৰ মাজে সময়ে কেতিয়াবা কেতিয়াবা আহে কিন্তু যেতিয়া কংগ্ৰেছৰ চৰকাৰ আছিলে তেতিয়া আপোনালোকৰ হয়তো মনত আছে আপোনালোকে চিনি লাভ কৰিছিলে আপোনালোকে কেতিয়াবা মাজে মাজে নিমখো লাভ কৰিছিলে আটাটো ৰেগুলাৰ থাকেই চেনিও ৰেগুলাৰ থাকে কেৰাচিন তেল ৰেগুলাৰ চাউল ৰেগুলাৰ এইকেইটা বস্তু আমি লাভ কৰিছিলোঁ আমাৰ কাৰ্ডৰ জৰিয়তে কিন্তু এতিয়া সেইবিলাক বস্তু বন্ধ কৰি দিলে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে এতিয়া ঘোষণা কৰিছে যে তেওঁলোকে এতিয়া পুনৰ ৰেচনৰ দোকানত ৰেচনৰ দোকানত এতিয়া আপোনালোকে দুহেজাৰ পঁচিছ চনৰ পৰা অকল চাউলেই নহয় চাউলৰ লগে লগে আপোনালোকে আটা গুড়ি চাউলৰ লগে লগে আপোনালোকে দালি চাউলৰ লগে লগে আপোনালোকে চেনি এনেকুৱা বিভিন্ন সা সামগ্ৰী লাভ কৰিব বুলি জনাইছে আৰু এই সামগ্ৰীসমূহ কিন্তু আপোনালোকে একেবাৰে বিনামূলীয়াকৈ নাপায় এই সামগ্ৰীসমূহ কিনিব লাগিব বজাৰৰ দৰতকৈ আপোনালোকে ত্ৰিছ টকা কম লাভ কৰিব বুলি জনাইছে মানে প্ৰায় বজাৰতকৈ থাৰ্টি পাৰ্চেণ্ট কমত আপোনালোকে এই সামগ্ৰীসমূহ লাভ কৰিব দালি বৰ্তমান বজাৰত এশ টকা আপোনালোকে তাত লাভ কৰিব সত্তৰ টকা চেনী বৰ্তমান বেল বাহিৰত পঞ্চাছ টকা তাত আপোনালোকে লাভ কৰিব প্ৰায় পঁচিছ টকা চা পঁচিছ টকা সাতাইছ টকা এনেকুৱাত আপোনালোকে লাভ কৰিব বুলি জনাইছে দুহেজাৰ পঁচিছ চনমানৰ পৰা এই ছিষ্টেমটো কৰিব বুলি কৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে আমাৰ ভাৰত চৰকাৰৰ ফালৰ পৰা এতিয়া নতুনকৈ এটা ব্ৰেণ্ডৰ শুভাৰম্ভণি কৰিছে এনেকুৱা গ্ৰ'চেৰী আইটেমবিলাকত এটা ব্ৰেণ্ড আৰম্ভণি কৰিছে যিটোৰ নাম হৈছে ভাৰত ব্ৰেণ্ড ভাৰত ব্ৰেণ্ডৰ বৰ্তমান বহুতো সামগ্ৰী পোৱা যায় আটা পোৱা যায় ভাৰত ব্ৰেণ্ডৰ ভাৰত ডাল পোৱা যায় ভাৰত অইল পোৱা যায় ভাৰত ছুগাৰ পোৱা যায় এনেকুৱা ধেৰ বস্তু পোৱা যায় বৰ্তমান সময়ত ভাৰত ভাৰত ৰাইচ পোৱা যায় ভাৰত ব্ৰেণ্ডৰ মানে বহুকেইটা সামগ্ৰী বৰ্তমান সময়ত আমাৰ ভাৰত চৰকাৰে প্ৰডিউচ কৰে আৰু বিক্ৰী কৰে যাতে মধ্যবিত্ত মানুহবিলাকে বা দুখীয়া শ্ৰেণীৰ মানুহবিলাকে সেইবিলাক কিনিব পাৰে আৰু এইটো এনেকুৱা নহয় যে কাৰ্ড থাকিলেই কিনিব পাৰিব যোনে তোনে কিনিব পাৰিব তো এতিয়া আমাৰ ভা অসমত হয়তো চাগে সেই ব্ৰেণ্ডৰে বস্তুবিলাক আনিব অসম চৰকাৰে আৰু সেইবিলাক হয়তো চাগে দোকানে দোকানে বিক্ৰী কৰিবলৈ দিব আৰু সেইবিলাক কিন্তু চবতে নাপায় নাপাব কণ্ট্ৰলৰ দোকানত পাব যাৰ জৰিয়তে নেকি কণ্ট্ৰলৰ দোকানীজনৰ দুই এটকা বেছিকৈ উপাৰ্জন হ'ব আৰু আমিও দুই এটকা কমত লাভ কৰিম ত' বেয়া নহ'ব ন ভাল হ'ব হয়নে নহয় আমি চৰকাৰী চাউলকেইটাই গোটেই মাহটো চলিব নোৱাৰোঁ গতিকে তাতে যদি আমি চাউলো লাভ কৰোঁ বজাৰতকৈ কম দামত তাতে যদি আমি দালিও লাভ কৰোঁ তাতে যদি চেনিও লাভ কৰোঁ গতিকে আমাৰতো ভাল হ'ব ন আমাৰতো একো লোকচান নাই ভাই ত্ৰিছ টকা বিছ টকা কম পালেও কি লোকচানটো আছে আমি এক টকা কম পালেও বিচাৰি ফুৰোঁ যে আকৌ তাত এক টকা কম আছে নেকি গতিকে তাৰপৰা বস্তুটো গতিকে তেনেক্ষেত্ৰত যদি বিশ ত্ৰিছ টকা কম হয় আমিতো তাতেই যাম গতিকে যিজন কণ্ট্ৰলৰ দোকানী থাকিব তেখেতৰো মুনাফা হ'ব আমাৰো আমাৰো মুনাফা হ'ব চৰকাৰৰো মুনাফা হ'ব গতিকে দুহেজাৰ পঁচিছ চনৰ কেতিয়াৰ পৰাই এই এই পদক্ষেপটো হাতত লয় বা এইটো আৰম্ভণি কৰে সেইটোৰ বিষয়ে এতিয়ালৈকে কোৱা নাই কিন্তু দুহেজাৰ পঁচিছ চনমানৰ পৰা আপোনালোকে এই সুবিধা লাভ কৰিব বা এই ফেচিলিটি আপোনালোকে লাভ কৰিব তো কেনেকুৱা হ'ব আপোনালোকৰ মতামত জনাব তো যদি ভাল লাগিলে ভিতৰত আজি চাই খবৰটো জানি আপোনালোকৰ ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিতৰত লগ পোৱাৰ সাজত বিদায় মিছোঁ ধন্যবাদ জয়